এটা মই ইয়াত ভাল বস্তু এটা আছে যিটো বস্তু মই আপোনালোকক দেখুৱাম ইয়াত বহুতে গম নাপায় ইয়াত মন্দিৰৰ আশে পাশে থকা মানুহো গম নাপায় সেই বস্তুটো মই আজি আপোনালোকক দেখুৱাম আপোনালোকে এইকাৰণে ভিডিঅ'টো স্কিপ নকৰিব একদম মানে নেদেখা বস্তু এটা মানে আপোনালোকে আচৰিত হ'ব মই আপোনালোকক কৈছিলোঁ বস্তু এভাগ দেখুৱাম আপোনালোকে জানেনে কিহৰ গছ মৰ্ণিং ফ্ৰেণ্ডছ আজি ৰাতিপুৱা মই এইফালে চাওক বৰ্ণালী কুঁহি আমি সকলো আহিছোঁ শিৱ মন্দিৰলৈ আমি এইফালেদি শিৱ মন্দিৰলৈ এতিয়া সোমাই যাম আপোনালোকক দেখুৱাম এয়া নগাঁৱৰ কলংপাৰৰ শিৱ মন্দিৰ ইমান ধুনীয়া পৰিৱেশ একে শান্ত পৰিৱেশ তাৰ মাজত আহিছোঁ আগতেও মই মন্দিৰটো দেখাইছোঁ এতিয়া আকৌ এবাৰ আহিছোঁ আজি কিবা এটা মনত ভাবি থোৱা আছিলে সেইকাৰণে মন্দিৰলৈ আহিছোঁ আৰু আপোনালোকে চাওক নগাঁৱৰ কলংপাৰৰ শিৱ মন্দিৰ আমি আহি দেখিলোঁ মন্দিৰৰ মেইন দৰজা বন্ধ কৰি দিলে আমি আহিলোঁ মন্দিৰত কিন্তু আমাৰ দেৰি হ'ল সেইকাৰণে আজি দৰজা বন্ধ মন্দিৰৰ দৰজা বন্ধ কিন্তু আমি এই তলত মানে গছজোপা আছে তাতে চবে চাকি দিয়ে আমি তাতে চাকি দিম ভিতৰভাগ দেখুৱাব পাৰিম ভাল লাগিলেহেঁতেন কিন্তু উপায় নাই কোনোবা এদিন বেলেগ দিন যদি আমি আহোঁ সোমবাৰে সোমবাৰে তেতিয়া দেখুৱাব চেষ্টা কৰিম আমি এই গছজোপা দেখিছিলোঁ তাতে গছজোপা তাৰ তলতে আমি এতিয়া চাকি দিমগৈ এই আহল গছজোপা আছে বা চাকি দিমগৈ আৰু ইয়াৰ আগতে কাছ আছিলে এতিয়া আছে নে নাজানো মই চাওঁ ৰ'ব গতিকে কাছ আছে আপোনালোকক দেখুৱাব পাৰিম কিন্তু পানী ইয়াত এতিয়া ঘোলা হৈ আছে সেইকাৰণে দেখা নাযাব এই ইয়াতে আছিলে আগতে কাছ এই কৈছে কাছ দেখিছে বোলে মই দেখুৱাই আছোঁ ৰ'ব আপোনাক এইটো কাছ চাওক দেখিছে মূৰটো ওলাই আছে এই কাছ এইটো দেখিছে এই কাছ এই পাৰত তেনেকৈ ইয়াত বহুত কাছ আছে এতিয়া দেখা যোৱা নাই ভালকৈ এতিয়া তাত আমি চাকি নিদি পেলাই আমি এই গছজোপাৰ তলত ইয়াতে আহিছোঁ এয়া চাওক চব ঠিক কৰি আছে বনাই যাতে আমি ইয়াতে চাকি দিম চাকি দি ইয়াতে সেৱা কৰিম ইয়াত শিৱলিংগ এভাগো আছে দেখিছে দেখিছে পৰিৱেশটো ইমান ধুনীয়া চাওক কিমান শান্ত একদম খালী চৰাই মাত আৰু পাৰৰ চৰাই একদম মাত আৰু বিভিন্ন চৰাই গছ গছনি হৈ আছে একদম আহিলে কিবা এটা ভাল লাগি যায় কোনকে নাম শুনা হয় হয় ইতনা সুকুন আপোনালোক যদি অহা নাই আহিবচোন নগাঁও এই কলংপাৰ শিৱ মন্দিৰলৈ মনটো কিবা ভাল লাগি যায় আৰু এটা মোৰ ইয়াত ভাল বস্তু এটা আছে যিটো বস্তু মই আপোনালোকক দেখুৱাম ইয়াত বহুতে গম নাপায় ইয়াত মন্দিৰৰ আশে পাশে থকা মানুহো গম নাপায় সেই বস্তুটো মই আজি আপোনালোকক দেখুৱাম কাৰণ এই বস্তুটো কি আচৰিত বস্তু আপোনালোকে চবেই দেখি আচৰিত হ'ব প্ৰথমতে আমি চাকি দি লওঁ চাকি দি সেৱা কৰোঁ তাৰপিছত মই আপোনালোকক সেই বস্তু দেখুৱাম আপোনালোকে সেইকাৰণে ভিডিঅ'টো স্কিপ নকৰিব একদম মানে নেদেখা বস্তু এটা মানে আপোনালোকে আচৰিত হ'ব সেয়া নগাঁৱত আছে বুলি চ' বোলো এতিয়া মই সেৱা কৰোঁ আৰু এই বৰ্ণালীয়ে চাকি জ্বলাই আছে চাওক অকল চাকি দিলোঁ আমি সেৱা চেৱা কৰিলোঁ আৰু এইফালে কুঁহি বৰ্ণালীয়ে কাছৰ স্বাদ ব্যস্ত ইয়াত পাৰও বহুত আছে মই আপোনালোকক কৈছিলোঁ বস্তু এভাগ দেখুৱাম চ' বলক এতিয়া মই আপোনালোকক দেখুৱাওঁ এজোপা গছ কিন্তু আপোনালোকে হয়তো বহুতে চিনি নাপায় সেই গছজোপা মই ইয়াত দেখিছোঁ আৰু সেই গছজোপা কি গছ মই কৈ আছোঁ আপোনাৰ প্ৰথমতে গছজোপা চাওক চ' ফ্ৰেণ্ডছ মই যিডাল গছৰ কথা কৈছিলোঁ গছডাল হ'ল এইডাল এই গছডাল দেখিছে নহয় এইডাল গছ আপোনালোকে জানেনে কিহৰ গছ আৰু এইজোপাই হ'ল নগাঁও শিৱ মন্দিৰত থকা ৰুদ্ৰাক্ষৰ গছ মই আপোনালোকক ৰুদ্ৰাক্ষৰ দেখুৱাম মোৰ স্কুটিতে থৈছোঁ এই ইয়াৰ পৰাই মই তেনেকুৱা লোৱা ৰুদ্ৰাক্ষৰ মই আপোনালোকক যে গছডাল দেখুৱালোঁ আৰু এই গছডালৰ পৰা মই এইখিনি চাওক মই এইখিনি সংগ্ৰহ কৰিছোঁ মই এই গছজোপাৰ পৰাই লোৱা আৰু মই এইখিনি অকণমান দেৰি মই পানীত তিয়াই থওঁ আৰু তিওৱাৰ পিছত মই ইয়াৰ বাকলিটো আঁতৰাই দিয়াৰ পিছত আমি যোনবিলাক ৰুদ্ৰাক্ষৰ আমি পিন্ধো বা মালা জপিবলৈ যি ৰুদ্ৰাক্ষৰ ব্যৱহাৰ হয় সেই তেনেকুৱা আমি ৰুদ্ৰাক্ষৰ পাওঁ মই আপোনালোকক নগাঁও শিৱ মন্দিৰত থকা ৰুদ্ৰাক্ষৰ গছজোপা আৰু আমি এনেকৈ ইয়াত চাকি তাকি দিলোঁ বৰ্ণালী মই আমি এনেকৈ এয়া কুঁহি আমি সকলো আহিলোঁ ইয়াত আহি চাকি দিলোঁ ভাল লাগিলে মনটো আৰু
এই মন্দিৰ ভাগো দেখালৈ চাওক মোৰ পিছফালে কিমান সুন্দৰকৈ বনোৱা এভাগ মন্দিৰ আৰু লগতে এই মন্দিৰৰ প্ৰাংগণতে আছে বিবাহ ভৱন চাওক ইয়াত বিয়া আছে নিশ্চয় আজি বিয়া আছে সেইকাৰণে ইয়াত যোগাৰ চলি আছে এইখন বিবাহ ভৱনৰ এইখিনি বিবাহ ভৱন ইয়াত ষ্টেজ আছে ইয়াতে আপোনাৰ ৰিচেপশ্যনৰ গোটেইখন হোমচুম হয় আৰু হোমটো হয় এই ওপৰৰ ভাগটো দেখিছেনে এই ওপৰৰ ভাগটো মই দেখুৱাইছোঁ যে এতিয়া আকৌ ঘৰলৈ উভতি যাব লাগিব মন্দিৰৰ ওপৰত সৰুকৈ এটা বনালোঁ ভিডিঅ' মানে ওলাই আহিলোঁ তেনেকুৱা কোনো প্লেন নাছিলে ভিডিঅ' বনোৱাৰ আজি যে আহিলোঁ যেতিয়া ভাবিলোঁ যে সকলোকে লগো কৰোঁ আৰু ভিডিঅ' এটা আপোনালোকৰ আগত দাঙিও ধৰোঁ বুলি চ' দেৰি নকৰোঁ আজি আপোনালোকৰ পৰা আকৌ বিদায় ল'ব লৈছোঁ পুনৰ এটা নতুন ভিডিঅ' লগ পাম বাই বাই ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক এটা কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।